প্রধান শিক্ষয়িত্রীর বিরুদ্ধে বিহালীত গুরুতর অভিযোগ। বিদ্যালয়ের গছফালি ঘরলে কাঠ লৈ যোৱাৰ অভিযোগ বিহালীর বাপুজি হাইস্কুলের প্রধান শিক্ষয়িত্রী এগৰাকী জ্যোতিকা কাকতির বিরুদ্ধে। উল্লেখযোগ্য যে বিহালীর বালিপুখুরী স্থিত বাপুজি হাইস্কুলের প্রধান শিক্ষয়িত্রী জ্যোতিকা কাকতিয়া বিদ্যালয়ের চৌহদত থকা অর্থাৎ পূর্বে সুরে কাটি পেলাই থৈ যোৱা গছফালি প্রায় 50 কেবির অধিক কাঠ কাকো নজনাক ঘরলে সরবরাহ করার গুরুতর অভিযোগ উত্থাপিত হয়। ইয়ার পূর্বেও 2020 চনত বিদ্যালয়খনের প্রধান শিক্ষয়িত্রী এইগৰাকী জ্যোতিকা কাকতিয়া এনেদরে গছ কাটি ঘরলে কাঠ লৈ যোৱাৰ অভিযোগ আছিল। বাপুজি উচ্চতর মাধ্যমিক বিদ্যালয়ের মই এখন পঢ়ি যোৱা স্কুল আর এই বিদ্যালয়লে মই প্রায় অহা যোৱা কৰি থাকো। আর শনিবার দিনটোত মই এটা ফোনযোগে খবর পালো যে আমার যিখিনি গছ কাটিছিলে প্রায় 50 কেবির উপর গছ, সেই গছখিনি রাতে কাকো নুশুধাকৈ মই লগে লগে আমার যিখন মেনেজিং কমিটির সভাপতি আছিলে তেখেতক মই ফোন কৰিছো, সুধিছো যে আপোনালোকক কিবা অবগত কৰিছে নেকি। তেখেতে কৈছে যে আমাক কোনো অবগত কৰা নাই। আর সেই কারণে মই আকৌ বাইদেউ লগতো কথা বতৰা পাতোতে বাইদেউ এটা কথা কৈছে যে এইখিনি পারমিশন লৈ থোৱা আছে। এতিয়া দুইটা শব্দটো মিলাই চাবলৈ গলে যে এই কাঠখিনি বাইদেউয়ে চোৰাংভাৱে ৰাতি ৰাতি ভিতৰত তেখেতে কলৈ নিছে সেইটো কথা আমি নাজানো। আর আমার ফালৰ পৰা এটাই কথা, ইয়াৰ আগতো প্ৰায় 5 ফেব্রুয়ারি 2020 তারিখে 20 চনতে তেতিয়াও এজোপা গছ তেনেকৈ কেটাত কাটি কি কাম কৰিলে সেইটো আমি নাজানো। আন্তঃগাঁথনিৰ কাৰণে যিখিনি পইচা আহে ক'ত কেনেকৈ খৰচ কৰে আমি সেইটো বস্তুও নাজানো। আৰু সেইকাৰণে আমি এটা বস্তু ভাবিছোঁ যে যিখন প্ৰধান শিক্ষকৰ নিচিনা এটা গুৰু দায়িত্ব অলংকৃত কৰি থকা এজন সন্মানীয় বাইদেউ, তেখেতক ইয়াৰ পৰা অতি শীঘ্ৰে বেলেগ জেগালৈ ট্ৰেন্সফাৰ কৰিব লাগে আৰু স্কুলখনৰ স্বাৰ্থত বেলেগ এজন শিক্ষকক অতি শীঘ্ৰে নিযুক্তি দি এই ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতত উজ্জ্বল কামনা কৰিবৰ কাৰণে আমি এই আপোনালোকৰ যোগেদিনি অসম চৰকাৰৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়, অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি ইয়াৰ পৰা স্পষ্টকৈ জনাইছো। কাঠখিনি প্ৰায় মই গম পোৱা মতে চেগুন কাঠ আছিল। ইপিনে শিক্ষয়িত্ৰী জ্যোতিকা কাকতিয়াই জনোৱা অনুসৰি কাঠখিনি বিদ্যালয়ৰ প্ৰয়োজনীয় ডেস্ক বেঞ্চ নিৰ্মাণ কৰিবৰ বাবেহে লৈ যোৱা হৈছিল। তাত দেখি পেলাই আমাৰ চকীদাৰে ক'লে যে গছ এডাল তাত পৰি আছে, তেতিয়া আমি লগে লগে থানাত জনাইছোঁ ফোন কৰি। তাৰপিছত ফোনত জনাওঁতে তেওঁলোকে আপোনালোকে ভালকৈ বিচাৰ খোচাৰ কৰক বুলি ক'লে। তাৰপিছত আমি তেনেকৈ কোৱাৰ পিছতে কমিটিৰ মানুহ গোটেই আমি মিটিং পাতিলোঁ। আমি যিহেতু স্কুলৰ কামতে খটাম গতিকে ফলালোঁ, আমি মানুহ মাতি ইয়াতে ফলাই মেলি থৈ দিলোঁ। সেইটো বহুত দিন হ'ল, আমি মানে এতিয়ালৈকে কামখিনি কৰাব পৰা নাই, তাৰমানে ফালিবৰ কাৰণে নাই ল'লোঁ। আমি কমিটিয়ে প্ৰস্তাৱ ল'লোঁ, কমিটিৰ লগতে পাতিছোঁ ন, কমিটি মানুহে জানে ভালকৈ। বন বিভাগৰ লগত পতা নাই। আমি আগতে কিন্তু হেৰি কেতিয়াবা হেৰি কৰিছোঁ, আমি সেইটো মানে যিহেতু ইয়াত আছে ফালি পৰি আছে গছডাল, সেইকাৰণে আমি বন বিভাগৰ লগত পাতিব লাগে বুলি ভবা নাছিলোঁ আৰু। তক্তাখিনি মানে আমি আচলতে ইয়াত বনাবলৈ কিছু অসুবিধা হৈছে, যিহেতু আমাৰ এই ছদিনৰ ভিতৰত আমাৰ ছদিনো নাই, আমাৰ 5 দিনৰ ভিতৰত আমাক মানে 30 জোৰ ডেস্ক বেঞ্চ লাগে, জানে নাই কোনো পধ্য ইয়াত বনাবলৈ হেৰি সময় নহয় তাৰমানে। তেতিয়া মই তেওঁলোকৰ লগত কথা পাতিলোঁ, তাৰপিছত ক'লে যে আমি আনি লৈ আনো, ভঙা চিঙাও লৈ গৈছে অলপ, সব মিলাই মিলি আমি বনাই মেলি একেবাৰে লৈ যাম ৰং চং কৰি। আলোচনা কৰিছিলোঁ মই এনেই আমাৰ প্ৰেচিডেণ্টৰ লগত আগতে এদিন কৈছিলোঁ, তেখেতে হয়তো বহুত দিন হৈ গ'ল কাৰণে পাহৰিলে, মানে মই কৈছে যে একো এনেই আলোচনাটো আমাৰ ডেস্ক বেঞ্চ হ'ব বুলি বনাম বুলি আলোচনা হৈ আছে, কমিটি প্ৰস্তাৱ লৈ আছোঁ, কিন্তু খালি আমি মোৰ ঘৰলৈ নাই নিয়া, মিস্ত্ৰীয়ে মানে নি পেলাই ক'ত বনাই আছে মই নাজানো, সেইটো এতিয়ালৈকে বনোৱা নাই, মোৰ ঘৰত নাই নিয়া, কিয় নিব আকৌ, তেওঁলোকৰ ঘৰতে তেওঁলোকে নিছে চাগৈ, তেওঁলোকৰ ঘৰতে আছে নেকি, আমাৰ যোন মিস্ত্ৰী মানে বনাব মোক সুধি নিছে কিন্তু তাতে বনাম বুলি, তাৰমানে ইয়াত যিহেতু বনাবলৈ অসুবিধা হ'ব, এতিয়া পৰীক্ষা হৈ আছে ইয়াত কেনেকৈ বনাব ইমান তৎক্ষণাতে 30 জোৰ ডেস্ক বেঞ্চ, কৈছে আমি ঘৰলৈ আনিলে আমি দিনে নিশাই কাম কৰিব পাৰিম, গতিকে সোনকালে আমি বনাই পেলাই দিব পাৰিম। কিন্তু প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে বিদ্যালয়ৰ পৰিচালনা সমিতিৰ ৰগুচৰেই নিশাৰ ভিতৰত কাঠসমূহ নিজা ঘৰলৈ লৈ যোৱাক লৈ এতিয়া জাঙুৰ খাই উঠে বিদ্যালয় পৰিচালনা সমিতি আৰু স্থানীয় দল সংগঠন। প্রধান শিক্ষয়িত্রীগুলির এনে কর্মকাণ্ড আর কথার কোনো সামঞ্জস্য নথকার প্রধান শিক্ষয়িত্রীগুলিক অনতিপলমে বিদ্যালয়খনের স্থানান্তর করবলে দাবি জনায় স্থানীয় ছাত্র সংগঠন সমূহে। বিশ্বনাথের কাজী জৈদুল ইসলামের রিপোর্ট, নর্থ ইস্ট নাও।